নমস্কাৰ, মই মিষ্টাৰ ৰজা আহি আছো আপোনালোকৰ মাজলৈ অহা ইংৰাজী 22 জানুৱাৰী তাৰিখে জোনাইলৈ। মিচিং ইউটিউবাৰ এছ'চিয়েশ্যনে আয়োজন কৰা 4th বাৰ্ষিক সন্মিলন তথা 4th মিটআপত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে আহি আছো মুকং চেলেং মিচিং কৃষ্টি ভৱনৰ প্ৰাংগণলৈ, য'ত আমি বহুতো কথা পাতিম, নাচিম আৰু বহুত কিবা কিবি কৰিম। গতিকে সকলোকে মোৰ ফালৰ পৰা নিমন্ত্ৰণ জনালোঁ অহা 22 জানুৱাৰী 2023 তাৰিখে মুকং চেলেং মিচিং কৃষ্টি ভৱনৰ প্ৰাংগণলৈ। ধন্যবাদ। হেল্ল' মিচিং ৰজাম, নমস্কাৰ। ৰূপাজু কুম্পাছ ৰূপা পুলপে আৰু আৰু যাক চকাই আছো চালু দিওঁ আৰু আপোনাৰ লিংগা যক্ষম চিন চেন্দলা চালু দিওঁ আহি আছো আপোনাৰ চালু ৰূপ মূৰকে আপোন লোকৰ লগত লোপাং গেলা বিয়া ভাল লাগিছে মই আদ্যকো মানে আছিলোঁ একদম ধুনীয়া এক্সাইটেড হৈ আছো মানে মচিন দিয়া মিটআপ দপে অল মিচিং ইউটিউবাৰ্চ মিটআপ কৰোঁ জনাই তো ইয়ে আপন জানুয়ারি পলক ইংরাজি নতুন দর্শক 21 আর 22 তারিখ জোনাই মঙ্কেল অল মিচিং ইউটিউবার এসোসিয়েশন কনফারেন্সে কাদু কনফারেন্স দাকা মানে আপন গেলে কালো বিলাকা রক্ষা একা পাবি না দেব আপন কালো বিলাকা মানে সাই মশা কারণ পলক অল মিচিং ইউটিউবাৰ এছ'চিয়েশ্যনে 21-22 জানুৱাৰী মোলক মিচিং মুখংখেলাক মিচিং কৃষ্টি ভৱনত দুদিনীয়া কাৰ্যসূচীৰে বোলো ইউটিউবাৰ মিচ মিট কবলৈ পাতি আয়োজন কৰিছে মোলো নিশা মকা বুলি আৰু টাকা মাৰিলা আৰু বোলো দবা দেম আই কাম কাম বিলেট বিলেট বোলা Yeah!